नमस्कार बंधु बान्धवी आशा करूँ आपनालोक सकलोरे भाल सकले निश्चय गमे पाइछे कि सुदार खबर तो शुनी सबरे बेया लागिछे मोरो बहुत बेया लागिछे दादार कथा तो शुनी किन्तु एतिया बेया लागिले नहब आमि जिमान पारो दादा सुस्थ करि आनिब लागिब सकलोए मिलि सकलोए लोग होइ सुस्थ करि आनिब लागिब गतिके जोने जेनेकै पारे जिमान पारे जेखिनि पारे सहाय करक दादा बहुत सहायर प्रयोजन हैछे बहुतखिनि अर्थर प्रयोजन हैछे दादा चिकित्सार कारण সকলো বহুতে বহুতখিনি হেল্প কৰিছে বহুতখিনি সহায় কৰিছে গতিকে আপোনালোকেও যদি ন্যূনতম কিবা অলপ হ'লেও পাৰে সেইখিনিকে দি কিনে আপোনালোকে সহায় কৰিব চাওক সহায় কৰক সকলোৱে ফেচবুক হোৱাটছআপ সকলোতে পাইছে বেংকৰ নাম্বাৰটো তাৰপিছত মোবাইল নাম্বাৰ পাইছে যোনে যেনেকৈ পাৰে সহায় কৰক দাদাক আমি মাত্ৰ এটাই কথা হ'ব লাগে দাদাক সুস্থভাৱে আমি আকৌ আমাৰ এইখন মানে যাতে দাদা আমি দেখা পাওঁ আকৌ এক্টিং কৰাত এক্টিঙত দেখা পাওঁ যাতে সেইটোৱে হ'ব লাগে আমাৰ সকলোৰে গতিকে দাদাক যিমান পাৰে সহায় কৰক আৰু যিমান পাৰে এই পোষ্টবিলাক সহায়ৰ পোষ্টবিলাক শ্বেয়াৰ কৰি থাকক সকলোৱে শ্বেয়াৰ কৰক চবতে